নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ স্নাতক আৰু স্নাতকোত্তৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন অসমৰ তৰফৰ পৰা আগবঢ়োৱা এটা স্কলাৰশ্বিপ সম্পৰ্ক, যিটো স্কলাৰশ্বিপৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে 1 নৱেম্বৰৰ পৰা। যিসকল ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰী কোৰ্চ কৰি আছে বা PG কোৰ্চ কৰি আছে, সেই সকলো ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। এই স্কলাৰশ্বিপটোৰ সম্পৰ্কত ইতিমধ্যে মই এটা ভিডিঅ' দিছিলোঁ, সম্পূৰ্ণ তাত তথ্যখিনি আছে, তোমালোকে চাব পাৰা। আৰু স্কলাৰশ্বিপটোৰ বাবে যদি তোমালোকে অনলাইন কৰা, তেতিয়াহ'লে অনলাইন কেনেকৈ কৰিবা, আজি ভিডিঅ'টোত আমি সেই সম্পৰ্কে আলোচনা কৰিম। DHE যিটো ৱেবছাইট http://directorate-of-higher-education.in বুলি যদি তোমালোকে গুগলত গৈ চাৰ্চ কৰা, তেতিয়া তোমালোকে লিংকটো পাই যাবা। আৰু সেই লিংক তোমালোকে ক্লিক কৰিলে এই পেজটো পাবা, গভৰ্ণমেণ্ট অফ আছাম হায়াৰ এডুকেশ্যন ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন। স্কলাৰশ্বিপ তোমালোকে এনেকৈ দেখিবা, স্কলাৰশ্বিপ আৰু ভেৰিয়াছ স্কলাৰশ্বিপ স্কিমছ আণ্ডাৰ দ্য ডাইৰেক্টৰ অফ হায়াৰ এডুকেশ্যন আছাম। ইয়াত এপ্লাই নাও যিটো, সেই এপ্লাই নাওত তোমালোকে ক্লিক কৰিবা। এপ্লাই নাওত ক্লিক কৰিলে তোমালোকে কেনেকৈ লগ ইন হ'ব লাগে সেইখিনি জানিব পাৰিবা, মই দেখুৱাই আছোঁ। বা এপ্লাই নাওত ক্লিক কৰিলে তোমালোকে এইটো পেজ পাবা। ইয়াত চোৱা DHE ইউনিক ID, পাছৱৰ্ড, চিকিউৰিটি কোড, এইখিনি তোমালোকে দেখিবা। কিপ মি চাইন ইন। DHE ইউনিক আইডিটো কি, মানে এডমিশ্যনৰ সময়তে এই ইউনিক আইডিটো ছাত্ৰ ছাত্ৰীসকলে পাই যায়। গতিকে তোমালোকৰ যিটো এডমিশ্যনৰ সময়ত তোমালোকে যিটো ইউনিক ID উলিয়াই লৈছিলা DHEৰ পৰা, সেই ইউনিক আইডিটো তোমালোকে ইয়াত ভৰাব লাগিব। নেক্সট পাছৱৰ্ড থাকিব আৰু চিকিউৰিটি কোড দিব লাগিব। চিকিউৰিটি কোডৰ পাছত এই লাষ্টত চোৱা কিপ মি চাইন ইন, ইয়াত তোমালোকে ক্লিক কৰিবা। কিপ মি চাইন ইন বুলি কোৱাৰ লগে লগে ইয়াত তোমালোকে ক্লিক কৰিলে তোমালোকৰ লগ ইন হ'ব। লগ ইন হোৱাৰ পাছত তোমালোকলৈ এখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম আহিব। এইখন ৰেজিষ্ট্ৰেশ্যন ফৰ্ম তোমালোকে ফিল আপ কৰিব লাগিব। ইয়াত ফাৰ্ষ্ট নেম দিবা, লাষ্ট নেম। ফাৰ্ষ্ট নেমত সদায় নিজৰ নামটো থাকে, লাষ্ট নেমত তোমালোকৰ টাইটল থাকিব। আৰু ফাদাৰ্ছ, মাদাৰ্ছ, হাজবেণ্ড, গাৰ্জেনছ নেম এইখিনি তোমালোকৰ যাৰ আছে দিবা। ডেট অফ বাৰ্থ দিবা। ডেট অফ বাৰ্থ দিওঁতে সাৱধান হ'বা, যিটো তোমালোকৰ SSLC এডমিটত যিটো ডেট অফ বাৰ্থ সেইটো দিবা। আৰু জেণ্ডাৰত ক্লিক কৰিলে তোমালোকৰ মেল ফিমেল এনেকৈ আহিব, সেইটো দিবা। চিলেক্ট ওৱান ইয়াত দিয়া আছে। ৰিলিজন তোমালোকে দিবা। নেক্সট আহিব ফোন নাম্বাৰ দিবা। অল্টাৰনেটিভ ফোন নাম্বাৰ যদি আছে তেতিয়াহ'লে দিবা। ইমেইল এড্ৰেছটো দিবা। আৰু অল্টাৰনেটিভ ইমেইল যদি আছে সেইটোও দিব পাৰা। পাৰ্মানেণ্ট এড্ৰেছ দিবা তোমালোকে। পাৰ্মানেণ্ট এড্ৰেছৰ পাছত আহিব কাৰেণ্ট এড্ৰেছ। নেক্সট আহিলে পিন কোড। নেক্সট ডিষ্ট্ৰিক্ট চিলেক্ট ওৱান তোমালোকে ইয়াত ক্লিক কৰিবা। ক্লিক কৰাৰ লগে লগে তোমালোকৰ ডিষ্ট্ৰিক্টবোৰ আহি যাব, যিটো তোমাৰ নিজৰ ডিষ্ট্ৰিক্ট সেইটোত তোমালোকে ক্লিক কৰিবা। নেক্সট ষ্টেট যিহেতু আছাম, এইটো তোমালোকে জানাই। আৰু আধাৰ নাম্বাৰ দিবা। আধাৰ নাম্বাৰ, আৰ ইউ এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ দ্য ষ্টেট অফ আছাম, ইয়েছ ন, সেইটো তোমালোকে ইয়েছত দিবা। পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেটখন নট মেণ্ডেটৰী, ইয়াত পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট বিচৰা নাই। ডু ইউ বিলং টু মাইনৰিটি কমিউনিটি, যদি মাইনৰিটি কমিউনিটি হয় তেতিয়াহ'লে তোমালোকে ইয়েছ দিবা, যদি নো তেতিয়াহ'লে নো দিবা। নেক্সট এনুৱেল ইনকাম অফ পেৰেণ্টছ বিল' 2 লাখ, যিহেতু পেৰেণ্টছৰ যদি এনুৱেল ইনকাম 2 লাখৰ তলত হয় তেতিয়াহ'লে তোমালোকে ইয়াত ইয়েছ দিবা, নহ'লে নো দিবা। ইনকাম চাৰ্টিফিকেট ইছ্যুড বাই দ্য চাৰ্কুল অফিচাৰ ইজ মেণ্ডেটৰী, ইয়াত ইনকাম চাৰ্টিফিকেট দিব লাগিব। চাৰ্কুল অফিচাৰে দিয়া ইনকাম চাৰ্টিফিকেটখন তোমালোকে ইয়াত দিব লাগিব। নেক্সট DHE ইউনিক আইডি কথা মই কৈছোঁৱে তোমালোকক, ইয়াত ইউনিক আইডিটো তোমালোকে ভৰাব লাগিব। নেক্সট আহিলে কোৰ্চ এনৰল ইন, তুমি কি কোৰ্চত এডমিশ্যন ইতিমধ্যে লৈছা বা পঢ়ি আছা। চিলেক্ট ওৱান, যিকোনো এটা তোমালোকে চিলেক্ট কৰিব লাগে। এতিয়া চিলেক্ট ওৱানত ক্লিক কৰিলে তোমালোকৰ এইকেইটা অপশ্যন আহিব। চিলেক্ট ওৱানত এইকেইটা অপশ্যন আহিব, UG, PG, LLM, LLB, PhD। এতিয়া UG মানে হ'ল আণ্ডাৰ গ্ৰেজুৱেট, অৰ্থাৎ তুমি যদি ডিগ্ৰী পঢ়ি আছা তেতিয়াহ'লে তুমি ডিগ্ৰী দিবা। যদি PG কৰি আছা তেতিয়াহ'লে PG মানে পষ্ট গ্ৰেজুৱেট। আৰু LLMও কৰিব পাৰা তোমালোকে, বা LLB বা PhD, এইকেইটাহে ইয়াত অপশ্যন আছে। গতিকে এইকেইটাৰ ভিতৰত যিটো তুমি কৰিছা সেই অপশ্যনটোত ক্লিক কৰিবা। পাছৱৰ্ড দিবা। নেক্সট আহিলে কনফাৰ্ম পাছৱৰ্ড, এটা পাছৱৰ্ডৰকে তোমালোকে আকৌ কনফাৰ্ম কৰিবা। কনফাৰ্ম পাছৱৰ্ডৰ পাছত তোমালোকে ছাবমিট কৰিবা। স্কলাৰশ্বিপটোৰ বাবে যদি তোমালোকে আবেদন কৰিম বুলি ভাবি আছা তেতিয়াহ'লে অতি সোনকালে আবেদন কৰা, যিটো 30 নৱেম্বৰ লাষ্ট ডেট হয়। ইলিজিবিলিটি সম্পৰ্কত তোমালোকে জানি লোৱা যে যিসকল ছাত্ৰ ছাত্ৰীয়ে আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চ কৰি আছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে HSত 60% থাকিব লাগিব, অৰ্থাৎ উচ্চতৰ মাধ্যমিকত যিসকলে 60% নম্বৰলৈ উত্তীৰ্ণ হৈছে সেইসকল ছাত্ৰ ছাত্ৰীয়েহে এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। লগতে PG কোৰ্চৰ বাবে
এইসকল ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব যিসকলৰ আণ্ডাৰ গ্ৰেজুৱেট পৰ্যায়ত অৰ্থাৎ ডিগ্ৰী পৰ্যায়ত 60% আছে। গতিকে 60% থকা সকলো ছাত্ৰ ছাত্ৰীয়ে এই কম্বাইণ্ড মেৰিট স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিবা। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। ধন্যবাদ।